Testing 1 2 3. Hello Kharkhua friends. Welcome to Kharkhua blogger YouTube channel. আজি বহুত নম্বৰ এটা মটো ব্লগ কৰিছো। আজি একটু যাব ওলাইছো মোৰ এখন হিমালয়ানৰ সাৰ্ভিসিং কৰিব কাৰণে। অলৰেডি 13375 কিলোমিটাৰ চলিলে যে সাৰ্ভিসিংৰ প্ৰয়োজন হৈছে বিকজ লাষ্ট সাৰ্ভিসিং এট মই अराउंड 10000 মান কৰিছিলো। সো 3000 কিলোমিটাৰ অলৰেডি ক্ৰছ হ'ল। সো আজি সাৰ্ভিসিং কৰিব গৈ আছো মই নট ইন এ ডিলাৰ, মই গৈ আছো সাৰাভাতি শৰ্মা মটৰচাইকেল ৱৰ্কছ। সেইখনতে মই লাষ্ট টাইম সাৰ্ভিসিং কৰিছিলো। তাত সাৰ্ভিসিং খুবেই ধুনীয়া কৰে। তে মই সাৰ্ভিস চেণ্টাৰত আমি তো সে ডিলাৰত ন কিয় নাই কৰা, তাৰ ৰিজনটো এইটো যে ডিলাৰত আজিকালি কামবোৰ ইমান ভালকৈ নকৰে বিকজ ইমান বেছি ক্ৰাউডেড হৈ থাকে ডিলাৰবোৰ, আৰু মোৰ বাহিৰত খুবেই বেছি প্ৰফেশ্যনেল হৈ গৈছে। তো দাম কিন্তু ঠিকেই লয়, পইচা ঠিকেই খৰচ কৰোৱায়, কিন্তু কাম ইমান ভালকৈ নকৰায়। সো মই প্ৰিফাৰ কৰিছোঁ এতিয়া বাহিৰত সাৰ্ভিসিং কৰাবৰ কাৰণে। আৰু শৰ্মা মটৰচাইকেল ৱৰ্কছ বহুত পুৰণা দোকান হয়, আগৰ পৰাই সাৰ্ভিসিং কৰে। সো চাওঁ আজি কি সাৰ্ভিসিং কৰিব লাগিব। মেইনলি ৰেচাৰ কিটটো বেয়া হৈছে, হেণ্ডেলটো অলপ জাম হৈছে, সেইটো ঠিক কৰিব লাগিব, আৰু মোবিল চেঞ্জ কৰিব লাগিব। তো এইবোৰ কৰিবৰ কাৰণে আমি গৈ আছোঁ শৰ্মা মটৰচাইকেল ৱৰ্কছ। সো লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' হিয়াৰ অনলি। লাষ্ট কিছুদিন ধৰি গুৱাহাটীত বৰষুণ দিছে অলপ অলপ, কিন্তু মই শুনামতে গোটেই অসমত বহুত বেছিকৈ বৰষুণ দিছে। গুৱাহাটীত সিমানটা বেছি হোৱা নাই, অলপমান কম। বতৰটো যদিও ক্লাউডি হৈ আছে, বৰষুণ ইমানকৈ দিয়া নাই। কালি অলপ দিছিল দিনত, আজি এতিয়ালৈকে দিয়া নাই, বাট বতৰটো এতিয়াও ডাৱৰীয়া হৈয়ে আছে। লেটছ চি, অলপমান বৰষুণ লাগিছিল গুৱাহাটীতো, ধূলিটো কমিব, অলপ গ্ৰাউণ্ড ৱাটাৰো বাঢ়িব। আমি পাবহি হৈছে, আমি গৈ চাবি পুল চাৰাভাতি। ইয়াত আছে আপোনাৰ এইটো মণিপুৰ ভৱন। মণিপুৰ ভৱনৰ পোৱাৰ যোনটো ৰাস্তা, এইটো আছে, সোমাই চিধা গৈ থাকিলে হ'ল। এতিয়া হ'ব গেৰেজটো ডেছক্ৰিপশ্যন আপোনাক দিব পাৰিম। সেইটো গেৰেজত মই বনোৱা কাৰণটো এইটো যে তাত ৰয়েল এনফিল্ডৰ অকল সিহঁতে কাম কৰে, বাকী একো বাইকৰে কাম নকৰে। ওচৰে পাজৰে থকা মানুহ চিনাকিৰ কাৰোবাৰ কিবা বাইক বা স্কুটি হ'লে বনাই দিয়ে, বেলেগ কথা, বাট মষ্টলি সিহঁতে মানে ৰয়েল এনফিল্ডৰ বাইকে বনায়। বুলেট হওক, ক্লাছিক হওক, ইলেক্ট্ৰা হওক, হিমালয়ান, মিটিঅৰ, এভৰি কাইণ্ড অফ ৰয়েল এনফিল্ড বাইক সিহঁতে ৰিপেয়াৰ কৰে, আৰু সেইকাৰণে বহুত ট্ৰাষ্টেবল হয়। এইখন হৈছে গুৰু নানক স্কুল। এতিয়া আমি গৈ পেলাই পাম ৰাম জানকী মন্দিৰ, আৰু ৰাম জানকী মন্দিৰৰ একদম ফ্ৰণ্টতে আছে শৰ্মা মটৰচাইকেল ৱৰ্কছ। চ' আহি পাই গ'লোঁ আমি। ৰাইট চাইডে দেখিব পাৰে ৰাম জানকী মন্দিৰ। ইয়াতে এইখন হৈছে শৰ্মা মটৰচাইকেল ৱৰ্কছ।
So friends, ঘৰত আহি পালোঁ আহি থাকোঁতে ভিডিঅ' কৰা নহ'ল বিকজ বহুত বেয়াকৈ বৰষুণ দিছিলে চ' মই আহোঁতে অলপ দেৰি হৈছিলে সেইকাৰণে মই GoProটো একো শ্বুট নকৰিলোঁ ডাইৰেক্ট আহি ঘৰত পালোঁহি ঘৰত আহি অলপ ফ্ৰেছ হৈ পেলাই ভিডিঅ' কৰিছোঁ গতিকে মই এতিয়া জনাব বিচাৰিছোঁ যে মোৰ যিটো ছাৰ্ভিচিং কষ্ট হ'ল অল টোটেল 3259 হৈছে ইয়াত আপোনাৰ ছাৰ্ভিচিঙৰ চাৰ্জেছ সিহঁতে লৈছে 950 বিকজ 650 ছাৰ্ভিচিং চাৰ্জ বা 350 এক্সট্ৰা লৈছে বিকজ মই ৰেচাৰ কিট মানে কোন চেটটো চেঞ্জ কৰিলোঁ হেণ্ডেলৰ এতিয়া হেণ্ডেলটো বহুত স্মুথ হৈছে চলাবৰ কাৰণে দেন মই মবিল চেঞ্জ কৰিলোঁ মই কেষ্ট্ৰল ভৰালোঁ কেষ্ট্ৰল 42 এতিয়া এইবাৰৰ কাৰণে নেক্সট তেনেকুৱা একো বেলেগ চেঞ্জ নাই মাইনৰ চেঞ্জেছ আছিলে চ' আপোনাৰ কোন চেটৰ কাৰণে অলপমান পইচা পৰিলে এৰাউণ্ড তাত 1200 মান গ'ল দেন মবিলত গ'ল এইখিনি লৈ পেলাই আপোনাৰ টোটেল 3200 হৈছে আপোনাৰ টোটেল বিল চ' এইটো ভিডিঅ' ছাৰ্ভিচিঙৰ ইয়াতে শেষ হৈছে যদি ভিডিঅ'টো ভাল লাগিছে যদি ইনফৰ্মেটিভ লাগিছে দেন প্লিজ ডু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড অলছ' ছাবস্ক্ৰাইব টু মাই চেনেল signing off from this YouTube channel I am Bituban Shakya and Tata bye bye good night